My dear friends, once again, welcome to my YouTube channel. So, my dear friends, as I am the most important Indian GK, logot Assam GK, to bondho kol polom nokori as a video to arambo koru. As the bottom of the person of the Bahubali utkhob, kon dharma hoite zorito. A option there is Islam dharma, B option there is Hindu dharma, C option there is Bodho dharma, D option there is Jain dharma. Gotier Huddo through option D, Jain dharma hobayera, correct answer. Option D is the correct answer. It is the next question. Loy question number 2 DSA Srimanta Hongkor Debe Kiman Boyahot Kiman Basa Boyahot Boykunda Boyanhoi or Takiman Basa Boyahot Mir to Hisile. Co option there's a ho nurse Bosorot, co option there's a ho no boy Bosorot, go option there's a ho Bosorot, or go option there's a no boy Bosorot. Go to your hood to option co, a ho nurse Bosorobayera, hood doctor, a ho nurse Bosor Boyahot. মৃত্যু হৈছিল এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 3 দি আছে ৰাজ্যিক বিধানসভাই গৃহীত কৰা বিধায়ক এখন কোন কৰ্তৃপক্ষৰ সন্মতি দিয়াৰ পিছতহে আইনত পৰিণত হয় এ অপচনত আছে ৰাজ্যপাল বি অপচনত আছে মুখ্যমন্ত্ৰী সি অপচনত আছে ৰাজ্যিক উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি অপচনত আছে বিধান পৰিষদৰ অধ্যক্ষ গতিকে শুদ্ধ উত্তৰ হ'ব অপচন এ ৰাজ্যপাল হ'ব ইয়াৰে শুদ্ধ উত্তৰ অপচন এ ইজ দা কৰেক্ট আনসার তো এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 4 আহিছো কোশ্চন নম্বৰ 4 দি আছে কোন কোন দেখাত প্ৰথমে সামগ্ৰী আৰু সেৱা কৰ সমূহৰ জিএছটি কাৰ্যকৰী কৰিছিল এ অপচনত আছে কানাডা বি অপচনত আছে জাৰ্মানী সি অপচনত আছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ডি অপচনত আছে ফ্ৰান্স গতিকে শুদ্ধ উত্তৰ অপচন ডি ফ্ৰান্স হ'ব ইয়াৰে কৰেক্ট আনসার অপচন ডি ইজ দা কৰেক্ট আনসার এতিয়া আছে নেক্সট কোশ্চন লৈ Question number 5 of the essay Egypt of Ki Bulikwa Hoy. A upfront is a Nil Nodu Upohar, B upfront there's a Bishop Upohar, C upfront there's a Hurzor Upohar, D upfront there's a Sphinx or Upohar. Got here Hudo Trobo? Option A is the correct answer Nil Nodu Upohar Hobayara, Hudo Tor. Thirty is the next question, Loy. Question number 6 of the essay. এশিয়া মহাদেশৰ আটাইতকৈ সৰু দেশ কোনখন এ অপচনত আছে কাতাৰ বি অপচনত আছে সিংগাপুৰ সি অপচনত আছে মালদ্বীপ আৰু ডি অপচনত আছে বাহৰাই গতিকে শুদ্ধ উত্তৰ অপচন সি মালদ্বীপ হ'ব ইয়াৰে কৰেক্ট আনসার অপচন সি ইজ দ্য কৰেক্ট আনসার এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 7 কোশ্চন নম্বৰ 7ত দি আছে ষ্টেচু অফ লিবাৰ্টি ক'ত অৱস্থিত এ অপচনত আছে লাস ভেগাছ বি অপশন দি আছে ক্যালিফোর্নিয়া সি অপশন দি আছে নিউয়ার্ক ডি অপশন দি আছে টেক্সাস গতিকে শুদ্ধ উত্তৰ অপশন সি নিউয়ার্ক হ'ব ইয়াৰে শুদ্ধ উত্তৰ অপশন সি ইজ দ্য কৰেক্ট আনসার এতিয়া আছে কোশ্চন নম্বৰ 8 লৈ এইটো দি আছে ভাৰতত ভাৰতবৰ্ষত কিমান চনত সতীদাহ প্ৰথা নিষিদ্ধ কৰা হৈছিল এ অপশন দি আছে 1829 চনত বি অপশন দি আছে 1850 চনত সি অপশন দি আছে 1826 চনত ডি অপশন দি আছে 1810 চনত গতিকে শুদ্ধ উত্তৰ অপশন এ 1829 চন হ'ব ইয়াৰে শুদ্ধ উত্তৰ এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 9 দি আছে অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ নদী কি বুলি কোৱা হয় এ অপচন দি আছে চিয়াং বি অপচন দি আছে ইয়াৰলুং চি অপচন দি আছে চাংপ' আৰু ডি অপচন দি আছে ব্ৰহ্মপুত্ৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰ অপচন এ চিয়াং হ'ব ইয়াৰে শুদ্ধ উত্তৰ ব্ৰহ্মপুত্ৰক অৰুণাচলত চিয়াং বুলি কোৱা হয় দশম প্ৰশ্ন দি আছে রামচরিত মানস কোনে রচনা করেছিল এ অপশন দিয়ে আছে মাধবদেব বি অপশন দিয়ে আছে তুলসীদাস সি অপশন দিয়ে আছে শঙ্করদেব আর ডি অপশন দিয়ে আছে মাধব কন্দলি গতিকে শুদ্ধ উত্তর অপশন বি তুলসীদাস হব এরা শুদ্ধ উত্তর এতিয়া আছে নেক্সট কোশ্চন লয় কোশ্চন নম্বর 11ত আহিছো 11 দিয়ে আছে 1942 চনৰ আন্দোলনত বৰমপুৰত শহীদ হোৱা মহিলাগৰাকী কোন এ অপশন দিয়ে আছে ভোগেশ্বৰী ফুকননি বি অপশন দিয়ে আছে নুমলীনাথ সি অপশন দিয়েছে খৌলিনাথ ডি অপশন দিয়েছে কর্ণকতা বৰুৱা গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশন এ ভোগেশ্বৰী ফুকননি হ'ব ইয়াৰ শুদ্ধ উত্তৰ এটা এটা কথা মন কৰিব কেতিয়াবা পাজল লাগি যায় ব্ৰহ্মপুৰত হ'ব ভোগেশ্বৰী ফুকননি আৰু তাতে হ'ব গহপুৰত হ'ব কর্ণকতা বৰুৱা মনত ৰাখিব ভালকৈ এতিয়া নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 12 দি আছে নামদাং নদীৰ ওপৰত কোনজন ৰজাই শিলসাগৰ নিৰ্মাণ কৰিছিল এ অপচনতে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই বি অপচনতে স্বৰ্গদেউ প্ৰমত্ত সিংহ
সি অপশনতে দিয়া আছে হরগদে গদাদ হিংহয় ডি অপশনতে হরগদেও রুদ্রদর হিংহ গতিকে শুদ্ধ উত্তর অপশন ডি হরগদেও রুদ্র হিংহ হব এর শুদ্ধ উত্তর অপশন ডি ইজ দ্য কারেক্ট আনসার এতে আছে কুয়েশ্চন নাম্বার 13 দিয়া আছে ভারতের রাষ্ট্রীয় পতাকার অশোক চক্রত কিমানডাল দণ্ড আছে এইটা সকলে জানে 24ডাল কিন্তু রঙের কথা ইয়াতে কইছে এ অপশন দিয়েছে কলা রঙা 24ডাল দণ্ড বি অপশন দিয়েছে কলা রঙা 16ডাল সি অপশন দিয়েছে নীলা রঙা 24ডাল ডি অপশন দিয়েছে নীলা রঙার 16ডাল গতিকে শুদ্ধ উত্তর অপশন সি নীলা রঙা 24ডাল দণ্ড রংটো হব নীলা রং তো বন্ধুসকল এইটিও আসলে ইয়ার শুদ্ধ উত্তর এতিয়াছো বন্ধুসকল এইখিনি আছে আজি ভিডিওটো যদি ভিডিও ভাল লাগে তেন্তে লাইক কৰিব নাই পৰিব এনেদৰে ৰেগুলাৰ ভিডিও পাই থৈছোঁ চেনেলটো এতিয়া সাবস্ক্রাইব ৰাখক থ্যাংক ইউ ফৰ ৱাচিং দ্য ভিডিও